আপুনি ক'ৰ পৰা আহিছে? মই বাক্সা জিলাৰ পৰা আহিছোঁ। বাক্সা বি টি এ ডিত মোৰ ঘৰ আৰু মই ইয়াত প্ৰতি বছৰে পূজা চাবলৈ আহোঁ। ইয়াত মই দেখিছোঁ কাতি বিহুৰ লগত সংগতি ৰাখি যাত্ৰীৰে পূজা মণ্ডপটো বনাইছে। তাৰোপৰি ইয়াত অসমীয়া সমাজৰ আমাৰ পিঠা পনা বনোৱা মই দেখিছোঁ। ঢেঁকী আছে, অসমীয়া তাঁতশাল আছে ইয়াত, তাৰোপৰি ইয়াত ভঁৰাল ঘৰ আছে, নাও এখন দেখিছোঁ, গৰু গাড়ী দেখিছোঁ, তাৰপিছত দেখিছোঁ নামঘৰ এটা আছে, এইবিলাক বিলুপ্তি প্ৰায় মৰা চৰাই, তাৰোপৰি হৰিণাৰ সিং সংৰক্ষণ কৰি থকা দেখিছোঁ, আৰু গৰু গাড়ীখন দেখিছোঁ যিখনত আমি সৰুতে উঠি খেলিছিলোঁ। সেইবিলাক আজিকালি ল'ৰা ছোৱালীয়ে দেখা নাপাবই চাগে, আৰু কেইদিনমান পিছত মানে চিনেমাত দেখাৰ নিচিনা হ'ব। সেইবিলাক আমি ইয়াত দেখিছোঁ, বহুতেই ভাল লাগিছে। আগতে আপুনি ইয়ালৈ আহিছেনে? আগতে মই ইয়াত আহিছোঁ আৰু ৰহাত প্ৰতি বছৰে আহোঁ। একত্ৰিশতম বৰ্ষ শাৰদীয় দুৰ্গোৎসৱ উদযাপনৰ মহাসপ্তমীৰ কাৰ্যসূচী চলি আছে আৰু কিছু সময়ৰ পাছতে এই মঞ্চতে সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব। Thank you.